দৰিদ্ৰ লোকৰ বাবে লহিছো ইমুটৰ এটা ভাল খবৰ কোটি কোটি দৰিদ্ৰ লোকৰ বাবে ভাল খবৰ যদিহে এতিয়ালৈ আপোনাৰ চৰকাৰী ঘৰ নাই তেন্তে শীঘ্ৰে আপুনি আবেদন কৰক কিয়নো আবেদন কৰিলে আপুনি লাভ কৰিব চৰকাৰী ঘৰ যদি আপোনাৰ পকী ঘৰ নাই তেন্তে আপুনি আবেদন কৰিব পাৰে কেনেকৈ আবেদন কৰিব তাৰ সবিশেষ লৈছো কোটি কোটি দৰিদ্ৰ লোকৰ বাবে ইমুটৰ এটা ভাল খবৰ শীঘ্ৰে কোটি কোটি দৰিদ্ৰ লোকে লাভ কৰিব চৰকাৰী ঘৰ যদিহে আপুনি চৰকাৰী ঘৰ পোৱা নাই তেন্তে আজি আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰে প্ৰধানমন্ত্ৰীৰ ঘোষণাৰ পিছতে এই ভাল খবৰ কোটি কোটি লোকৰ বাবে আপোনাৰ যদি কোনো পকী ঘৰ নাই তেন্তে শীঘ্ৰে কৰক আবেদন পকী ঘৰ নাথাকিলে আপুনি চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব পাৰে অনলাইন যোগে আপুনি কৰিব লাগিব ঘৰৰ বাবে আবেদন কোটি কোটি দৰিদ্ৰ লোকে ঘর লাভ কৰিব বছৰি 3 লাখৰ পৰা 6 লাখ টকা পৰ্যন্ত আয়ৰ লোকে যাৰ উপার্জন বছৰি 3 ৰ পৰা 6 লাখ তেওঁলোকে চৰকাৰী ঘৰ লাভ কৰিব কেনেকৈ কৰিব আবেদন আবেদন সমস্ত প্ৰক্ৰিয়া মিলি আহিছো কি আপোনালোকক জনাম প্ৰথমে PMAY পৰ্টেলত গৈ কৰিব লাগিব আবেদন PMAY যি পৰ্টেল আছে তাত গৈ আপুনি অনলাইন যোগে ইয়াৰ বাবে আবেদন কৰিব লাগিব আবেদনকাৰীৰ আধাৰ কাৰ্ড বেংক পাসবুক পেন কাৰ্ড থাকিব লাগিব অনলাইন এপ্লিকেশনত ক্লিক কৰিব লাগিব তাৰপিছতে অনলাইন এপ্লিকেশনত আপুনি ক্লিক কৰিব লাগিব যিটো অনলাইন যোগে ইয়াৰ বাবে আবেদন কৰিব লাগিব আবেদন কৰাৰ পিছতে আপুনি চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব আবেদনৰ পত্ৰ পূৰণ কৰি সাবমিট কৰিব লাগিব আবেদনৰ সকলো পত্ৰ পূৰণ কৰি আপুনি সাবমিট কৰিব লাগিব অনলাইন যোগে আবেদন কৰিব লাগিব আৰু আবেদনকাৰীয়ে আবেদনৰ সময়ত দিব লাগিব আয়ৰ প্ৰমাণ পত্ৰ বছৰি 3 পৰা 4 লাখ টকা উপাৰ্জন যাৰ তেওঁলোকে আবেদন কৰিব পাৰিব ৰেচন কাৰ্ড পেন কাৰ্ড আৰু আধাৰ কাৰ্ড আপোনাৰ থাকিব লাগিব মোবাইল নম্বৰ পাসপোৰ্ট আকাৰৰ ফটো আপুনি আপলোড কৰিব লাগিব ৰেচন কাৰ্ড বেংক কাৰ্ড পেন কাৰ্ড আধাৰ কাৰ্ড আপুনি আপলোড কৰিব লাগিব আৰু ইয়াৰ বাবে প্ৰথমে আপুনি অফিচিয়েল যিটো হোম পেজ আছে অফিচিয়েল হোম পেজলৈ আপুনি প্ৰথমতে যাব লাগিব আৰু ইয়াৰ পিছতে চিটিজেন এছেছমেণ্টত ক্লিক কৰিব লাগিব অফিচিয়েল হোম পেজত যোৱাৰ পিছতে চিটিজেন এছেছমেণ্টত ক্লিক কৰিব লাগিব আৰু ক্লিক কৰাৰ পিছতে খোল খাব এটা নতুন পেজ আৰু সেই নতুন পেজটো যেতিয়া খোল খাব আৰু এতিয়া PMAYৰ সময়সীমা 31 ডিচেম্বৰ 2024লৈ বৃদ্ধি কৰা হৈছে 31 ডিচেম্বৰৰ সময় আছে PMAYMIS.gov.in যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটত গৈ আপুনি ইয়াৰ বাবে কৰিব পাৰিব আবেদন যিসকলে চৰকাৰী ঘৰ লাভ কৰা নাই তেওঁলোকৰ বাবে ডাঙৰ খবৰ আপোনাৰ যদি পকী ঘৰ নাই তেন্তে শীঘ্ৰে আপুনি ইয়াৰ বাবে আবেদন কৰক যদিহে আপুনি চৰকাৰী ঘৰ লাভ কৰা নাই তেন্তে আপুনি আবেদন কৰক চৰকাৰী ঘৰৰ বাবে বছৰি 3 লাখৰ পৰা 6 লাখ টকা যাৰ উপাৰ্জন বা যাৰ আয় তেওঁলোকে চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব পাৰে গতিকে আজিয়ে আপুনি আবেদন কৰক যদিহে আপুনি চৰকাৰী ঘৰ পোৱা নাই আপুনি অনলাইন যোগে ইয়াৰ বাবে আবেদন কৰিব লাগিব আৰু ইয়াৰ বাবে আবেদন কৰে অৰ্থাৎ আপোনাৰ আধাৰ কাৰ্ড বেংক পাছবুক পেন কাৰ্ড থাকিব লাগিব আপুনি প্ৰথমে PMAY যিটো পৰ্টেল আছে তাত গৈ আপুনি ইয়াৰ বাবে কৰিব পাৰিব আবেদন সকলোবোৰ নথিপত্ৰ আপোনাৰ থাকিব লাগিব অনলাইনত আপুনি অনলাইন এপ্লিকেশ্যন ক্লিক কৰিব লাগিব তাৰপিছতে আপুনি আবেদন কৰাৰ আবেদন প্ৰক্ৰিয়া সকলোবোৰ সম্পূৰ্ণ হোৱাৰ পিছতে আপুনি চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব আবেদন পত্ৰ পূৰণ কৰা হোৱাৰ পিছতে আপুনি কৰিব লাগিব ছাবমিট আবেদনকাৰীয়ে আবেদনৰ সময়ত দিব লাগিব আয়ৰ প্ৰমাণ পত্ৰ আয়ৰ যিখন প্ৰমাণ পত্ৰ সেইখন আপুনি দিব লাগিব লগতে ৰেচন কাৰ্ড পেন কাৰ্ড আধাৰ কাৰ্ড মোবাইল নম্বৰ পাছপোৰ্ট আকাৰৰ ফটো আপুনি লগতে আপলোড কৰিব লাগিব আৰু ইয়াৰ বাবে প্ৰথমে আপুনি অফিচিয়েল হোম পেজলৈ গৈ চিটিজেন এছেছমেণ্টত ক্লিক কৰিব লাগিব আৰু তাত ক্লিক কৰাৰ পিছতে যিটো নতুন পেজ খোল খাব আৰু তাৰপিছতে আপুনি সকলো আবেদন কৰি বা সকলোবোৰ প্ৰপত্ৰ পূৰণ কৰি আপুনি ছাবমিট কৰিব লাগিব আৰু এই সকলোবোৰ প্ৰক্ৰিয়া সম্পূৰ্ণ পিছত আপুনি চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব PMAYৰ সময়সীমা 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে 2024 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে গতিকে 31 ডিচেম্বৰলৈ আপোনাৰ হাতত সময় আছে আপুনি চৰকাৰী ঘৰ যদি লাভ কৰা নাই তেন্তে আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰে PMAYMIS.gov.in এই যিটো অফিচিয়েল ৱেবছাইট সেই অফিচিয়েল ৱেবছাইটলৈ গৈ আপুনি ইয়াৰ বাবে কৰিব পাৰিব আবেদন আপোনাৰ যদি পকী ঘৰ নাই তেন্তে আপুনি চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব পাৰিব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত যিহেতু এই সুবিধা লৈ আহিছে আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ ঘোষণাৰ পিছতে এতিয়া কোটি কোটি লোকে এই ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব যাৰ বছৰি ইনকাম বা বছৰি উপাৰ্জন 3 লাখৰ পৰা 6 লাখ টকা তেওঁলোকেও ইয়াৰ বাবে আবেদন কৰিব পাৰে গতিকে তেওঁলোকেও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব যিসকলৰ পকী ঘৰ নাই তেওঁলোকে ইয়াৰ বাবে আবেদন কৰিব পাৰে আপুনি আজিয়ে কৰক আবেদন যদিহে আপুনি চৰকাৰী ঘৰ পোৱা নাই তেন্তে আজি আপুনি আবেদন কৰক PMAYMIS.gov.in যিটো অফিচিয়েল ৱেবছাইট এই অফিচিয়েল ৱেবছাইটলৈ গৈ আপুনি কৰিব পাৰিব আবেদন
আপোনাৰ প্ৰয়োজন হ'ব আধাৰ কাৰ্ড আপোনাৰ পান কাৰ্ড বেংকৰ পাসবুক এই সকলো নথিপত্র আপোনাৰ প্ৰয়োজন হ'ব এই সকলো নথিপত্র থাকিলে আবেদনকাৰীয়ে আবেদন কৰিব পাৰিব গতিকে 31 ডিসেম্বৰে আপোনাৰ হাতত সময় আছে যিটো সময়সীমা বৃদ্ধি কৰা হৈছে 31 ডিসেম্বৰ 2024 লৈ গতিকে এই সময়ছোৱাৰ ভিতৰতে যি সকলে চৰকাৰী ঘৰ পোৱা নাই তেওঁলোকে ইয়াৰ বাবে আবেদন কৰিব পাৰে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত তেওঁলোকে চৰকাৰী গৃহ লাভ কৰিবলৈ সক্ষম হ'ব সমান্তৰাল কৈ চৰকাৰী গৃহ লাভ কৰিব আৰু যি সকলে পকী ঘৰ নাই তেওঁলোকেও লাভ কৰিব চৰকাৰী ঘৰ হেহে আপুনি শীঘ্ৰে আবেদন কৰক আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছত যোগ্য বিবেচিত হোৱাৰ পিছতে আপুনি লাভ কৰিব চৰকাৰী ঘৰ যিহেতু আবেদন প্ৰক্ৰিয়া চলি আছে গতিকে আপুনি আজিয়ে ইয়াৰ বাবে আবেদন सरकारी घर आज आवेदन पे जो बसरी अपना उपार्जन 3 लाख 6 लाख टका है तेजे अपनी इंटर आवेदन पड़े दरिद्र लोक जी सुविधा लैस जिस घर ना सरकार गृह जिस लाभ करना घर लाभ जिस पकी घर ना घर लाभ सक्षम हम प्रधानमंत्री आवास योजना अधीन लाभ घर गति के जिस सरकार गृहर वंचित आवेदन पे pmaymis.gov.in অফিচিয়েল ওয়েবসাইট কে ওয়েবসাইটে গৈ আপুনি কৰিব পাৰিব আবেদন অনলাইন যোগে যেতিয়া আবেদন কৰিব লাগিব গতিকে আবেদনকাৰীৰ আধাৰ কাৰ্ড পেন কাৰ্ড বেংকৰ পাসবুক থাকিব লাগিব এই সকলো নথিপত্র থাকিলে আবেদনকাৰীয়ে অনলাইন যোগে কৰিব পাৰিব ইয়াৰ বাবে আবেদন যদি আপুনি এতিয়া আবেদন কৰা নাই তেন্তে আজি ইয়াৰ বাবে আবেদন কৰক আবেদন প্ৰক্ৰিয়া যেতিয়া চলি আছে প্ৰথমে আপুনি PMAY পোর্টেলত গৈ আবেদন কৰিব লাগিব আৰু অনলাইন এপ্লিকেশনত ক্লিক কৰিব লাগিব আৰু তাৰ পিছতে আপুনি আবেদন কৰি সম্পূৰ্ণ হোৱাৰ পিছত চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব যদিহে যোগ্য বিবেচিত হয় আবেদন পত্ৰ আপুনি পূৰণ কৰি সাবমিট কৰিব লাগিব আৰু আবেদনকাৰীয়ে আবেদনৰ সময়ত আয়ৰ যিখন প্ৰমাণ পত্ৰ সেই প্ৰমাণ পত্ৰখন তেওঁলোকে তাত সন্নিবিষ্ট কৰিব লাগিব সমান্তৰালকৈ ৰেচন কাৰ্ড পেন কাৰ্ড আধাৰ কাৰ্ড মোবাইল নম্বৰ পাছপোৰ্ট আকাৰৰ ফটো তেওঁলোকে আপলোড কৰিব লাগিব আবেদনৰ সময়ছোৱাত আৰু লগতে প্ৰথমে অফিচিয়েল যিটো হোম পেজ তালৈ গৈ চিটিজেন এছেচমেণ্ট বুলি এটা অপশ্যন থাকিব তাত ক্লিক কৰিব লাগিব তাৰপিছতে এই নতুন পেজ এখন খোল খাব আৰু সেই নতুন পেজ খোল কৰাৰ পিছতে সকলোবোৰ আবেদন প্ৰক্ৰিয়া তাত আহি থাকিব গতিকে আপুনি প্ৰপত্ৰখন পূৰণ কৰি সকলোবোৰ নথিপত্ৰ যি তাত আপলোড কৰিবলৈ কোৱা হৈছে সেই সকলোবোৰ আপলোড কৰাৰ পিছতেই আপোনাৰ আবেদন প্ৰক্ৰিয়া সম্পন্ন হ'ব সকলোবোৰ পূৰণ কৰি সাবমিট কৰিব লাগিব সকলোবোৰ আবেদন প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পিছতে আপুনি যোগ্য বিবেচিত হয় তেন্তে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব pmaymis.gov.in যিটো অফিচিয়েল ৱেবছাইট এই ৱেবছাইটটোৰ জৰিয়তে আপুনি লাভ কৰিব চৰকাৰী গৃহ গতিকে যিসকলে চৰকাৰী গৃহ এতিয়ালৈ লাভ কৰা নাই তেওঁলোকে ইয়াৰ বাবে আবেদন কৰিব পাৰে আজি আপুনি আবেদন কৰক যদি আপোনাৰ পকী ঘৰ নাই তেন্তে আপুনি আজি আবেদন কৰক আৰু যদিহে আপোনাৰ বছৰি উপাৰ্জন 3-6 লাখ টকা তেন্তে আজি আপুনি কৰিব পাৰে চৰকাৰী ঘৰৰ বাবে আবেদন 31 ডিসেম্বৰলৈ যিটো সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে আবেদন প্ৰক্ৰিয়া বৰ্তমান চলি আছে গতিকে শীঘ্ৰে আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰে আৰু আবেদন কৰিয়ে আপুনি লাভ কৰিব চৰকাৰী ঘৰ গতিকে যিসকলে চৰকাৰী গৃহৰ পৰা বঞ্চিত হৈ আছে তেওঁলোকে আজি আবেদন কৰক আৰু লাভ কৰক প্রধানমন্ত্রী আবাস যোজনার অধীনত সরকারি ঘর। প্রধানমন্ত্রী আবাস যোজনার অধীনত যিসকলে ঘর লাভ করা নাই দরিদ্র লোকসকলের বাবে বিশেষকৈ কোটি কোটি দরিদ্রর বাবে যেহেতু এই ভাল খবর লৈ আহিছে প্রধানমন্ত্রীগৰাকীয়ে ঘোষণা করেছে গতিকে দরিদ্র লোকসকল যিসকলে সরকারি ঘরের পৰা বঞ্চিত হৈ আছে বা ঘর লাভ করা নাই তেওঁলোকে আবেদন কৰি সরকারি ঘর লাভ কৰিবলৈ সক্ষম হব প্রধানমন্ত্রী আবাস যোজনার অধীনত এই ঘর লাভ কৰিব যিটো প্রধানমন্ত্রীগৰাকীয়ে ঘোষণা করেছে আর এই মুহূর্তের লাখ লাখ দরিদ্র লোকের বাবে নিশ্চয়কৈ এটা এটা ডাঙৰ খবর বা ভাল খবর যে তেওঁলোকে সরকারি ঘর লাভ কৰিবলৈ সক্ষম হব গতিকে আজি আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰে কিয়নো আবেদন প্ৰক্ৰিয়া চলি আছে আপোনাৰ কেৱল আধাৰ কাৰ্ড বেংকৰ পাসবুক পান কাৰ্ড থাকিব লাগিব এই সকলো যদি নথিপত্ৰ আছে তেন্তে আপুনি কৰিব পাৰিব আবেদন বছৰি যদি আপোনাৰ উপাৰ্জন 3-6 লাখ টকা তেন্তে 3-6 লাখ টকা উপাৰ্জন হলেই আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰিব আৰু চৰকাৰী গৃহৰ বাবে আবেদন কৰি আপুনি চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হব যদিহে আপোনাৰ পকী ঘৰ নাই পকী ঘৰ নাথাকিলেও আপুনি আজিয়েই কৰক ইয়াৰ বাবে আবেদন আবেদন কৰিয়েই আপুনি চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব যিটো এই সুবিধা লৈ আহিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে যিটো ঘোষণা কৰিছে যিটো অফিচিয়েল ৱেবছাইট আছে pmaymis.gov.in যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটলৈ গৈ আপুনি কৰিব লাগিব আবেদন প্ৰথমতে সেই ৱেবছাইটলৈ যাব তাৰপিছতে যিটো
citizen assessment বুলি যেটো অপশন থাকিব অফিশিয়াল হোম পেজলৈ যোৱাৰ পিছতে citizen assessment অপশনটো আপুনি ক্লিক কৰিব লাগিব তাৰ পিছতে এখন নতুন পেজ খুল খাব আৰু তাৰ পিছত আপুনি সকলোবোৰ প্ৰপত্ৰ যি হ'ম প্ৰপত্ৰ থাকিব সকলোবোৰ পূৰণ কৰিব লাগিব আবেদন পত্ৰ পূৰণ কৰি আপুনি সাবমিট কৰিব লাগিব আবেদনৰ সময়ত আপুনি আয়ৰ যিখন প্ৰমাণপত্ৰ সেই প্ৰমাণপত্ৰখন আপলোড কৰিব লাগিব সমান্তৰালকৈ ৰেচন কাৰ্ড পেন কাৰ্ড আপোনাৰ আধাৰ কাৰ্ড আপোনাৰ মোবাইল নম্বৰ পাসপোৰ্ট আকাৰৰ ফটো সকলোবোৰ আপুনি আপলোড কৰিব লাগিব আৰু এই সকলোবোৰ কৰাৰ পিছতে আপলোড কৰি সকলোবোৰ প্ৰপত্ৰ পূৰণ কৰি সাবমিট কৰাৰ পিছতে আপোনাৰ আবেদন প্ৰক্ৰিয়া সম্পন্ন হ'ব যিটো সকলোবোৰ কাম অনলাইন যোগে কৰিব লাগিব আবেদন প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পিছতে আপুনি যোগ্য বিবেচিত হলেই চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব আৰু বৰ্তমান PMAYUৰ সময়সীমা অৰ্থাৎ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সময়সীমা 31 ডিসেম্বর 2024 লৈ বৃদ্ধি করা হয়েছে গতি 31 ডিসেম্বর আপনার হাতে সময় আছে আপনি আবেদন করবে পারে অনলাইন যোগে ইয়ার পরে ভাবে আবেদন করবে পারে আর আবেদন করি আপনি সরকারি গৃহ লাভ করবে অক্ষম হব ওয়েবসাইটটো মনত রাখিব pmaymis.gov.in যেটো অফিশিয়াল ওয়েবসাইট সেই ওয়েবসাইটলৈ গৈ আপনি আবেদন করব পারিব কিন্তু দরিদ্র লোকসকলৰ বাবে এই সুবিধা লৈ আহিছে প্রধানমন্ত্রী গৰাকী এই ডাঙৰ ঘোষণা কৰিছে কোটি কোটি দরিদ্র লোকৰ বাবে গতি যি সকলে সরকারি ঘর লাভ করবলে সক্ষম হওয়া নাই তেওঁলোকে আবেদন করবে পারে সমান্তরালক যখন বঞ্চিত হয়ে আছে সরকারি গৃহ আবেদন করবে আর পকী ঘর যদি আপনার নাই তেন্তে আজি আপনি ইয়ার আবেদন করক আর আবেদন করে আপনি আজিয়ে লাভ করক সরকারি ঘর কোটি কোটি দরিদ্র লোকের এই সুবিধা লৈ আছে প্রধানমন্ত্রীগী আর যেহেতু প্রধানমন্ত্রীগী ঘোষণা করেছে আবেদন প্রক্রিয়া বর্তমান চলি আছে গতি শীঘ্রই আপনি আবেদন করক 31 ডিসেম্বরের সময়সীমা ইতিমধ্যে বৃদ্ধি করা হয়েছে গতি আপুনি আবেদন কৰিব পাৰে অনলাইন যোগে যিহেতু আবেদন কৰিব লাগিব গতিকে আপুনি আবেদন কৰিয়ে যদি যোগ্য বিবেচিত হয় তেন্তে আপুনি লাভ কৰিব চৰকাৰী ঘৰ যিসকলে চৰকাৰী ঘৰ লাভ কৰা নাই নিশ্চয়কৈ তেওঁলোকৰ বাবে মুহূৰ্তৰ এটা ডাঙৰ খবৰ এই সকলোবোৰ প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পিছতেই বা আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছতেই আপুনি যদি যোগ্য বিবেচিত হয় তেন্তে আপুনি আবেদন করার পিছত আপনি যোগ্য বিবেচিত হলে আপনি সরকারি গৃহ লাভ করবলে সক্ষম হব বছরে যদি আপনার উপার্জন 3 লাখ টাকা বা 3-6 লাখ টাকা তেনতে আপনি লাভ করব সরকারি গৃহ যদিহে আপনার পকী ঘর নাই তেনতে আপনি লাভ করব সরকারি গৃহ গতি যি সকল দরিদ্র লোক আছে যিয়ে তার পকী ঘর নাই বা যিয়ে সরকারি ঘরের পর বঞ্চিত হয়ে আছে তেওঁলোকৰ বাবে ভাল খবৰ নিশ্চয়কৈ কিয়নো আবেদন প্ৰক্ৰিয়া চলি আছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ বাবে আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত সেইসকল দৰিদ্ৰ পৰিয়ালে বা আপোনালোকে চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব সেয়েহে আজি আপুনি ইয়াৰ বাবে আবেদন কৰক আৰু আবেদন কৰি লাভ কৰক চৰকাৰী ঘৰ কিয়নো এই সুবিধা আপোনালোকৰ বাবে লৈ অহা হৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে যিসকল দৰিদ্ৰ শ্ৰেণীৰ পৰিয়াল আছে তেওঁলোকৰ বাবে যিটো ঘোষণা কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে তেনেস্থলত আপুনি যদি এতিয়ালৈ আবেদন কৰা নাই তেন্তে এতিয়াই কৰক আবেদন আবেদন প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পিছতে আপুনি যোগ্য বিবেচিত হ'লেই আপুনি চৰকাৰী গৃহ লাভ কৰিবলৈ সক্ষম হ'ব কেৱল আবেদন কৰি আবেদনৰ সময়ত আয়ৰ যিখন নথিপত্ৰ সেই নথিপত্ৰখন আপলোড কৰিব লাগিব ৰেচন কাৰ্ড আপলোড কৰিব লাগিব আধাৰ কাৰ্ড বেংকৰ পাছবুক মোবাইল নম্বৰ এই সকলোবোৰ তথ্য তেওঁলোকে আপলোড কৰিব লাগিব আৰু এই সকলোবোৰ আপলোড কৰি প্ৰপত্ৰ পূৰণ কৰি ছাবমিট কৰাৰ পিছতেই আপোনাৰ আবেদন প্ৰক্ৰিয়া সম্পন্ন হ'ব pmaymis.gov.in যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটলৈ গৈ আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰে আৰু আবেদন কৰি আপুনি লাভ কৰিবলৈ সক্ষম হ'ব চৰকাৰী গৃহ যদিহে আপুনি যোগ্য বিবেচিত হয় তেন্তে আপুনি এই ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব কিয়নো আবেদন প্ৰক্ৰিয়া চলি আছে 31 ডিচেম্বৰলৈ সময়সীমা বৃদ্ধি কৰা হৈছে গতিকে 31 ডিচেম্বৰ আপোনাৰ হাতত সময় আছে আপুনি যদি পকী ঘৰ আপোনাৰ যদি নাই তেন্তে আপুনি আবেদন কৰিব পাৰে যদিহে চৰকাৰী গৃহৰ পৰা আপুনি বঞ্চিত হৈ আছে তেন্তে আপুনি আবেদন কৰিব পাৰে কিয়নো এই খবৰটো আপোনালোকৰ বাবে বা আপোনালোকৰ বাবে এই সুবিধা লৈ আহিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে যিহেতু ঘোষণা কৰিছে এই সন্দৰ্ভত তেনেস্থলত যিকেইটা পৰিয়াল আছে দৰিদ্ৰ পৰিয়াল আছে যিসকলে লাভ কৰা নাই চৰকাৰী ঘৰ বা এই সকলো সুবিধাৰ পৰা বঞ্চিত হৈ আছে তেওঁলোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী গৃহ লাভ কৰিবলৈ সক্ষম হ'ব সেয়েহে আজি কৰক আবেদন আৰু লাভ কৰক চৰকাৰী ঘৰ
MIS.gov.in যেটো অফিচিয়াল ওয়েবসাইট এই ওয়েবসাইটলে গৈ আপুনি কৰিব পাৰিব আবেদন আর আবেদন কৰিলে যদি আপুনি যোগ্য বিবেচিত হয় তেন্তে আপুনি সরকারি ঘর লাভ কৰিবলৈ সক্ষম হ'ব যদি আপোনাৰ সরকারি ঘর নাই বা লাভ কৰা নাই তেন্তে আপুনি আবেদন কৰিব পাৰে যদি আপোনাৰ পকী ঘর নাই তেন্তে আপুনি কৰিব পাৰিব আবেদন আবেদনৰ পিছতে আপুনি সরকারি ঘর লাভ কৰিবলৈ সক্ষম হ'ব প্রধানমন্ত্রী গৰাকীয়ে সুবিধা লৈ আছে লাখ লাখ দৰিদ্র লোকৰ বাবে এই সুবিধা লৈ আহিছে গতিকে আজি আপুনি আবেদন কৰি সরকারি ঘর লাভ কৰিবলৈ সক্ষম হ'ব পাৰে হেহে অনলাইন যোগে যিটো আপুনি আবেদন কৰিব লাগিব গতিকে অনলাইন যোগে আপুনি ইয়াৰ বাবে আবেদন কৰক কেৱল আবেদনৰ সময়ত আপুনি লগত গাঁঠিব লাগিব ৰেচন কাৰ্ড পেন কাৰ্ড আধাৰ কাৰ্ড মোবাইল নম্বৰ পাসপোৰ্ট আকাৰৰ ফটো আপুনি আপলোড কৰিব লাগিব আপোনাৰ আয়ৰ যিখন প্ৰমাণপত্ৰ সেই প্ৰমাণপত্ৰখন আপুনি আপলোড কৰিব লাগিব কিয়নো বছৰি যাৰ উপাৰ্জন 3ৰ পৰা 6 লাখ টকা তেওঁলোকে এই ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব গতিকে যদিহে আপোনাৰ উপাৰ্জন বছৰি উপাৰ্জন যদিহে আপোনাৰ 3ৰ পৰা 6 লাখ টকা তেন্তে আপুনি ইয়াৰ বাবে আবেদন কৰক হোম পেজলৈ গৈ চিটিজেন এছেছমেণ্ট যিটো অপশ্যন থাকিব তাত আপুনি ক্লিক কৰিব লাগিব তাৰপিছতে এখন নতুন পেজ খোল খাব আৰু নতুন পেজ খোল খোৱাৰ পিছতে আপুনি সকলোবোৰ প্ৰপত্ৰ পূৰণ কৰিব লাগিব তাত আপুনি ৰেচন কাৰ্ড আধাৰ কাৰ্ড মোবাইল নম্বৰ পাসপোৰ্ট আকাৰৰ ফটো বেংকৰ পাছবুক সকলোবোৰ আপলোড কৰিব লাগিব আপোনাৰ আয়ৰ যিখন প্ৰমাণপত্ৰ সেয়াও আপুনি আপলোড কৰিব লাগিব তাৰপিছতে সকলোবোৰ প্ৰপত্ৰ পূৰণ কৰি ছাবমিট কৰিব লাগিব প্ৰপত্ৰ পূৰণ কৰি ছাবমিট কৰাৰ পিছতে আপোনাৰ আবেদন প্ৰক্ৰিয়া সম্পন্ন হ'ব আৰু তাৰপিছতে যদি আপুনি যোগ্য বিবেচিত হয় তেন্তে আপুনি চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব সেয়েহে যিসকলে চৰকাৰী ঘৰৰ পৰা বঞ্চিত হৈ আছে বা যিসকলে পকী ঘৰ নাই যিসকলৰ তেওঁলোকে এই ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব যিসকলে বছৰি উপাৰ্জন 3ৰ পৰা 6 লাখ টকা তেওঁলোকেও লাভ কৰিব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰ গতিকে লাভ নকৰা প্ৰতিটো পৰিয়ালে আজি ইয়াৰ বাবে আবেদন কৰিব পাৰে আৰু আবেদন কৰি তেওঁলোকে লাভ কৰিব চৰকাৰী ঘৰ অনলাইন যোগে আবেদন কৰিব পাৰিব আৰু অনলাইন যোগে আবেদন কৰাৰ পিছতেই চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব প্ৰতিটো দৰিদ্ৰ পৰিয়ালে প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰিছে এই ঘোষণাৰ পিছতেই নিশ্চয়কৈ লাখ লাখ দৰিদ্ৰ লোকৰ বাবে নিশ্চয়কৈ ভাল হ'ব কিন্তু প্ৰধানমন্ত্ৰীয়ে যিদৰে ঘোষণা কৰিছে লাখ লাখ দৰিদ্ৰ পৰিয়ালৰ বাবে তেওঁলোকৰ সুবিধা কথা চিন্তা কৰি এই যিটো ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত যিটো ঘৰ পাব গতিকে ঘৰৰ পৰা বঞ্চিত প্ৰতিটো পৰিয়ালে দৰিদ্ৰ পৰিয়ালে এই ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব পি এম এ ৱাই যিটো পৰ্টেল তাত গৈ আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰিব অনলাইন যোগে আপুনি আবেদন কৰিব লাগিব আৰু আবেদনৰ পিছতে আপুনি চৰকাৰী গৃহ লাভ কৰিবলৈ সক্ষম হ'ব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত লাভ কৰিব এই চৰকাৰী ঘৰ সেয়েহে 31 ডিচেম্বৰলৈ সময় আছে 31 ডিচেম্বৰলৈ সময়সীমা যিহেতু বৃদ্ধি কৰা আছে গতিকে শীঘ্ৰে আপুনি আবেদন কৰক আজি আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰে আৰু আবেদন কৰাৰ পিছতে আপুনি চৰকাৰী গৃহ লাভ কৰিবলৈ সক্ষম হ'ব পকী ঘৰ নাই তেন্তে আপুনি আবেদন কৰিব পাৰে যিসকলৰ বছৰি উপাৰ্জন 3ৰ পৰা 6 লাখ টকা আমি পুনৰ জনাইছোঁ গতিকে 3ৰ পৰা 6 লাখ টকা বছৰি উপাৰ্জন যিসকলৰ আছে তেওঁলোকে কৰিব পাৰিব ইয়াৰ বাবে আবেদন যিহেতু সময়সীমা পি এম এ ৱাই ৰ সময়সীমা 31 ডিচেম্বৰ 2014লৈ 24 চনলৈ বৃদ্ধি কৰা হৈছে গতিকে পি এম এ ৱাই এম আই এছ ডট গভ ডট ইন যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটলৈ গৈ আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰে আৰু আবেদন কৰিলে আপুনি চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব দৰিদ্ৰ লোকৰ বাবে যিটো এই সুবিধা লৈ আহিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে যিটো ঘোষণা কৰিছে কোটি কোটি দৰিদ্ৰ লোকৰ বাবে তেনে শীঘ্ৰে তেওঁলোকে চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব যিসকলে চৰকাৰী ঘৰৰ পৰা বঞ্চিত হৈ আছে তেওঁলোকে এই চৰকাৰী ঘৰ লাভ কৰিবলৈ সক্ষম হ'ব গতিকে আজি আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰে যিটো অনলাইন যোগে আপুনি ইয়াৰ বাবে আবেদন কৰিব লাগিব আৰু পি এম এ ৱাই এম আই এছ ডট গভ ডট ইন যিটো অফিচিয়েল ৱেবছাইট আপুনি তাত গৈ অনলাইন এপ্লিকেশ্যন ক্লিক কৰি আপুনি তাত গৈ আবেদন কৰিব লাগিব আৰু আবেদন কৰাৰ সময়ছোৱাত আপুনি লগত আয়ৰ যিখন প্ৰমাণপত্ৰ সেইখন সমান্তৰাল কৰি ৰেচন কাৰ্ড আধাৰ কাৰ্ড মোবাইল নম্বৰ বেংকৰ পাছবুক আৰু পাছপোৰ্ট আকাৰৰ ফটো আপুনি তাত আপলোড কৰিব লাগিব যিহেতু প্ৰথম হোম পেজলৈ যোৱাৰ পিছতেই এছেছমেণ্ট এপ্লিকেশ্যনলৈ যিটো অপশ্যন থাকিব তাত ক্লিক কৰাৰ পিছতেই নতুন পেজ খোল খাব আৰু নতুন পেজ খোল খোৱাৰ পিছতে আপুনি সকলোবোৰ প্ৰপত্ৰখন থকা উল্লেখ থকা সকলোবোৰ কথা পূৰণ কৰাৰ পিছত আপুনি সকলোবোৰ আপলোড কৰাৰ পিছত নথিপত্ৰ আপলোড কৰাৰ পিছত আপুনি ছাবমিট কৰিব লাগিব আৰু তাৰপিছতে সকলোবোৰ আবেদন প্ৰক্ৰিয়া সম্পন্ন হ'ব আবেদন প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পিছতেই আপুনি লাভ কৰিবলৈ সক্ষম হ'ব যদিহে আপুনি যোগ্য বিবেচিত হয় তেন্তে আপুনি লাভ কৰিবলৈ সক্ষম হ'ব চৰকাৰী ঘৰ প্ৰধানমন্ত্ৰী
আবাস যোজনার অধীনত এই সুবিধা লৈ অহা হৈছে কোটি কোটি দৰিদ্ৰ পৰিয়ালৰ বাবে সেয়েহে আজি আপুনি ইয়াৰ বাবে আবেদন কৰক আৰু লাভ কৰক চৰকাৰী ঘৰ।